এইবাৰ ধুবুৰী জিলাৰ টামাৰ হাতত হাতীৰ আক্ৰমণ। কনক ৰায় নামৰ যুৱক এজনক গুৰুতৰভাৱে আহত কৰে হাতীটোৱে। হাতীটো ভূটানৰ পৰা নামি অহা বুলি সন্দেহ কৰিছে স্থানীয় ৰাইজে। পুৱাৰ ভাগত টামাৰ হাতৰ গংগাধৰ নদীৰ কালাচান পাৰাচৰত ৰাইজে প্ৰত্যক্ষ কৰিছিল প্ৰকাণ্ড হাতীটো। পিছত গংগাধৰ নদী পাৰ হৈ উজান পেটলা গাঁৱত সোমাই গাঁওখনৰ যুৱক কনক ৰায়ক আক্ৰমণ কৰে হাতীটোৱে। শুৱাপাতিৰ পৰা উঠি বাহিৰত ওলোৱাৰ সময়তে হাতীটোৱে আক্ৰমণ কৰিছিল কনক ৰায়ক। গুৰুতৰভাৱে আহত কনক ৰায়ক ৰাইজে ততাতৈয়াকৈ টামাৰহাট প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰলৈ লৈ যায়, যদিও সংকটজনক অৱস্থাৰ বাবে চিকিৎসকে ধুবুৰী অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। পুৱাৰে পৰা এতিয়ালৈকে টামাৰহাট অঞ্চলত অভাৱনীয় সন্ত্ৰাসৰ সৃষ্টি কৰিছে হাতীটোৱে। হাতী সোমাইছে আমাৰ উজান পেটলা বাটটো। ক'ৰ পৰা আহিছে মই নাজানো ভালকৈ, কিন্তু চৰৰ পৰা আহিছে বুলি জনা যায়। আৰু কিবা ক্ষতি কৰিছে নেকি? ক্ষতি মানে বহুত মানুহ ওচৰে পাছৰে আছিল, তাৰপিছত এজন ল'ৰাক আক্ৰমণ কৰিল। ল'ৰাজনৰ নাম কি? পলক চন্দ্ৰ ৰায়। ল'ৰাজনৰ অৱস্থা কেনেকুৱা এতিয়া? এতিয়া সংকটজনক আছে। আৰু ক'ত আছে? এতিয়া ধুবুৰী হস্পিটেলত প্ৰেৰণ কৰিলে। আৰু কিবা ক্ষতি কৰিছে নেকি? আৰু গৰু ছাগলী আৰু বহুত ঘৰচীয়া জন্তু ক্ষতি কৰিলে। আৰু হাতীটো বহুত ক্ষতি কৰি গুচি গ'ল। ফৰেষ্টৰ মানুহ আহিছে নে নাই? ফৰেষ্টৰ মানুহ অহা নাই এতিয়া। গৌৰীপুৰৰ পৰা শ্ৰীদাম ৰায় ৰিপৰ্ট, খবৰ লাইভ।